নমস্কাৰ মই বিকাশ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে এ বি ব্লক গোলাঘাট এতিয়া ৰাতিপুৱা সময় হৈছে সাতটা আৰু মই ঘৰৰ সন্মুখত এইটো কাৰণে ৰৈ আছোঁ যে আমাৰ ঘৰৰ সন্মুখত এজোপা শেৱালি ফুল আছে চাওক সেইজোপা শেৱালি গছ আৰু আৰু আপোনাৰ তলত এপাহ এপাকে শেৱালি ফুল পৰি আছে আৰু হয়তো শেৱালি ফুলৰ কথা বহুতে জানে হয়তো বহুতে নাজানে কিন্তু এটা কথা মই অকণমান অকণমান সময়ৰ ভিতৰতে আপোনালোকক কৈ দিছোঁ যে শেৱালি ফুল যদি খালে আপোনালোকৰ পেট চাফা কৰে কাহ ভাল হয় আৰু তেজ চাফা কৰাত মানে এই ফুলপাহ এক নম্বৰ হয় আৰু আমাৰ ঘৰতো বাৰু এনেকৈ আটা গুৰি বা পিঠাগুড়িৰ লগত মানে আপোনাৰ হেৰি বনাই খায় বৰ বনাই খায় আৰু কেনেকৈ আচলতে বনায় সেইটো মই বিশেষকৈ বাৰু নাজানো মাহঁতে গম পাব এতিয়া আমাৰ মা যিহেতু পাকঘৰত লাগি আছে মাক যদি এতিয়াই মই এইবিলাক কথা সুধিবলৈ যাওঁ মোক মানে আৰু কি কৰিব ঠিকা নাই চ' মই যিখিনি গম পাওঁ সেইখিনিকে ক'লোঁ আৰু যদিও কোনোবাই জানে যে এই ফুলপাহৰ আচলতে কি কি গুণ আছে মোক তলত এটা হ'লেও আপোনালোকে হেৰি কৰি দিব কমেণ্ট কৰি দিব আৰু সেইখিনিয়ে আৰু